তোমাৰ ঠিকনা বিচাৰি মই নিজকে হেৰুৱালো। নমস্কাৰ প্ৰিয় বন্ধু বান্ধৱীসকল, মই আজি আপোনালোকৰ কাৰণে এটা নতুন কবিতা শিৰোনামা লৈ আহিছোঁ। তোমাৰ ঠিকনা। তোমাৰ ঠিকনা বিচাৰি মই বহু দূৰ খোজ দিলোঁ। ধূলিৰে ভৰা পথ, বৰষুণে তিয়াই দিয়া গলি, অচিনাকি চহৰৰ ব্যস্ততা ৰাস্তাত সকলোতে কেৱল তোমাৰ ছাঁ বিচাৰি ফুৰিলোঁ। প্ৰতিটো সন্ধিয়া সূৰ্যৰ ডুব যোৱাৰ লগে লগে মোৰ মনটোৱেও এটা নাম ধীৰে ধীৰে উচ্চাৰণ কৰে। সেই নামটো কেৱল তোমাৰ। যদি জানিলোহেঁতেন তোমাৰ ঠিকনা, প্ৰতিদিন এবাৰ হ'লে তোমাৰ ঘৰৰ কাষেৰে পাৰ হৈ আহিলোহেঁতেন। তোমাক মাতিব নোৱাৰিলোঁ দুচকু মিলাই, সেই সাহস নাথাকিলেও দূৰৰ পৰা এবাৰ চাই হৃদয়খন ভৰাই ল'লোহেঁতেন। এতিয়া বুজিছোঁ, ভাল পোৱা মানুহৰ ঠিকনা কোনো গাঁও নহয়, কোনো চহৰ নহয়, কোনো ঘৰ নহয়। তেওঁৰ আচল ঠিকনা থাকে কাৰোবাৰ বুকুৰ গভীৰতাত। আজি যদি কোনোবাই আকৌ মোক সোধে তোমাৰ প্ৰিয়জনৰ ঠিকনা ক'ত, মই হাঁহি ক'ম, মোৰ হৃদয়ৰ প্ৰতিটো স্পন্দনত, প্ৰতিটো উশাহত, প্ৰতিটোৰ কবিতা, প্ৰতিটোৰ শব্দত তেওঁৰ ঠিকনা লিখা আছে। নমস্কাৰ বন্ধু বান্ধৱীসকল। সঁচা ভাল পোৱা ঠিকনা কেতিয়াও সলনি নহয়, কাৰণ যিজনৰ হৃদয়ত বাস কৰে তেওঁ কেতিয়াও হেৰাই নাযায়।